দ্বিতীয়খন জেলাত ভৰি থলে কংগ্ৰেছৰ পদযাত্ৰী। বৰপেটাত সাম্প্ৰদায়িক ৰাজনীতি নিষেধ কৰাৰ হুংকাৰ। আমি ধৰ্মৰ নামত ৰাজনীতি বিচৰা নাই। ধৰ্ম আমাৰ অন্তৰাত্মাৰ বস্তু। আমি যে নাম পোষণ কৰিলোঁ আজি, ইয়াৰ উদ্দেশ্য ৰাজনীতি নহয়। আপুনি চাৰ্ফ দি পেলাই কাপোৰ চাফা কৰিব পাৰিব, শ্বেম্পু দি পেলাই চুলি ধুব পাৰিব, আপুনি চাবোন দি পেলাই গা চাফা কৰিব, কিন্তু আত্মা চাফা কৰিব কাৰণে, আত্মা শুদ্ধিৰ কাৰণে নাম। সত্ৰনগৰী বৰপেটা জিলাত ভৰি থৈ প্ৰদেশ কংগ্ৰেছে অসমৰ পৰা সাম্প্ৰদায়িক ৰাজনীতি নিষেধ কৰাৰ হুংকাৰ দিলে। অসমৰ ভাৰত জোৰো যাত্ৰাত ক্ৰমে মানুহৰ সমাগম বৃদ্ধি হবলৈ ধৰাত কংগ্ৰেছৰ আত্মবিশ্বাস যেন বৃদ্ধি পাবলৈ ধৰিছে। খোজকাঢ়ি থকা প্ৰদেশ কংগ্ৰেছৰ নেতৃত্ব আৰু তৃণমূলৰ হাজাৰ হাজাৰ কৰ্মীয়ে 2024ৰ যুদ্ধৰ বাবে সাজু হৈ শক্তি প্ৰদৰ্শন কৰিছে। পদযাত্ৰা চলি থকাৰ মাজতে ভূপেন বৰাই সাম্প্ৰদায়িক UTFৰ দলৰ সৈতে মিত্ৰতা নকৰাৰ ঘোষণা কৰি কংগ্ৰেছৰ নেতা কৰ্মীৰ যেন উৎসাহ দুগুণ বৃদ্ধি কৰাইছে। ভকতীয়া ৰূপত ভূপেন বৰা। বৰপেটা সত্ৰত সেৱা কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ। মুখ্যমন্ত্ৰী আজমলক চাহাব বুলি সম্বোধন কৰে কিয়? মই আজমল চাহাবক আজমল চাহাব বুলি কওঁ। আজমল চাহাবক খুজিলে দিয়ে কোনে কয়? আজি বৰপেটা সত্ৰত উপস্থিত হয় সভাপতি ভূপেন বৰা। কংগ্ৰেছ সভাপতি ভূপেন বৰাই বৰপেটা সত্ৰত উপস্থিত হৈ সত্ৰৰ ভকতৰ সৈতে পুৱাৰ প্ৰসংগত ভাগ লয়। বৰপেটাৰ বিধায়ক আব্দুল ৰহিম আহমেদ, তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱাৰ সৈতে সত্ৰত সেৱা লয় ভূপেন বৰাই। সত্ৰথলীৰ পৰাই ভূপেন বৰাই বিজেপিক আক্ৰমণ কৰি কেইটামান ভোটৰ স্বাৰ্থত জাত পাতৰ ৰাজনীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে। ভূপেন বৰাই কয়, হিন্দুত্বৰ নামাৱলী গাত মেৰিয়াই আমি ভোট বিচাৰি যোৱা নাই। বিজেপিৰ পৰা আমাক হিন্দুত্বৰ চাৰ্টিফিকেট নালাগে। মোৰ দেহত কি হিন্দুত্ব নাই নেকি? মই হিন্দুৰ কাৰণে বিজেপি অফিচত গৈ চাৰ্টিফিকেট ল'ব লাগিব নেকি? ভূপেন বৰা এজন হিন্দু, ভাস্কৰ বৰুৱা এজন হিন্দু, দীপ বৰা এজন হিন্দু, এনেকে যদি চাৰ্টিফিকেটৰ ব্যৱস্থা আছে আপোনালোকেও লগ আনি লওক। চাৰ্ফেৰে কাপোৰ চাফা কৰিব পাৰি, শ্বেম্পুৰে চুলি আৰু চাবোনেৰে গা চাফা কৰিব পাৰি, কিন্তু আত্মাৰ শুদ্ধিৰ বাবে কেৱল নাম বুলি মন্তব্য কৰে ভূপেন বৰাই। আমি হিন্দুত্বৰ নামাৱলী গাত মেৰিয়াই ৰাইজৰ গুৰিত ভোট বিচাৰি যোৱা নাই। আমি ধৰ্মৰ নামত ৰাজনীতি বিচৰা নাই। ধৰ্ম আমাৰ অন্তৰাত্মাৰ বস্তু। আমি যে নাম পোষণ কৰিলোঁ আজি, ইয়াৰ উদ্দেশ্য ৰাজনীতি নহয়। আপুনি চাৰ্ফ দি পেলাই কাপোৰ চাফা কৰিব পাৰিব, শ্বেম্পু দি পেলাই চুলি ধুব পাৰিব, আপুনি চাবোন দি পেলাই গা চাফা কৰিব, কিন্তু আত্মা চাফা কৰিব কাৰণে, আত্মা শুদ্ধিৰ কাৰণে নাম। মুখ্যমন্ত্ৰী আজমলক চাহাব সম্বোধন কৰা সম্পৰ্কেও মন্তব্য কৰে ভূপেন বৰাই। পূৰ্বতে বাগানৰ মালিক ইংৰাজক শ্ৰমিকে চাহাব বুলিছিল, এতিয়া মুখ্যমন্ত্ৰী আজমলক চাহাব বুলি কয়। এইবোৰ কথা উজনিৰ ৰাইজৰ মাজলৈ লৈ গৈ আছো বুলিও মন্তব্য কৰিছে বৰাই। বৰপেটা জিলাত কংগ্ৰেছৰ পদযাত্ৰী। প্ৰদেশ কংগ্ৰেছৰ ভাৰত জোৰো যাত্ৰাই জনগণৰ ব্যাপক সঁহাৰি লাভ কৰা পৰিলক্ষিত হৈছে। হাজাৰ হাজাৰ লোকে মূল্যবৃদ্ধি ৰোধ, বিভাজনৰ ৰাজনীতি বন্ধ কৰাৰ দাবীক সমৰ্থন কৰি ওলাই অহা দেখা গৈছে। ধুবুৰী জিলাৰ পৰা আৰম্ভ হোৱা ভাৰত জোৰো যাত্ৰা বৰপেটা জিলাত প্ৰৱেশ কৰিছে। ভাৰত জোৰো যাত্ৰাই নামনি বৰপেটা জিলাত ব্যাপক সমৰ্থন লাভ কৰাত উৎফুল্লিত হোৱা দেখা গৈছে। আৰু এই যাত্ৰাত উপস্থিত থকা ভূপেন বৰাই বিৰোধী বিজেপিক আক্ৰমণ কৰি অসমৰ ৰাজনীতিৰ পৰা বিভাজন, সাম্প্ৰদায়িক ৰাজনীতি নিষেধ কৰিম বুলি হুংকাৰ দিয়ে। আচলতে আমি কংগ্ৰেছে খুৱাই দিব খোজা নাই।
উমি উমি জ্বলি আছে, আমি পুৱাব খোজা নাই। আর আমি বিচাৰিছো যে সরকারখনে সুস্থিরে পাঁচটা বছর রাইজর সেবাত আত্মনিয়োগ করুক। কিন্তু মুখ্যমন্ত্রী তো হেলিকপ্টার পর নামে, মন্ত্রী সকলে বিধায়ক সকলে যদি ইমানেই কাম করেছে তো ভোটের বাকসগুড়ির পয়সা বিলাবলে কে গেছে? মই আপোনালোকক সুধিছো, যদি ইমানেই কাম হয়েছে, এজন বিধায়কে যদি নিজের সমষ্টিত ইমানেই কাম করে আছে, ইমানেই জনপ্রিয়, ইমান অস্থির কি হয়েছে বিজেপি ভোটের বাকসগুড়ির পয়সা দিব কি এনেকে নাগরিক অপমান করা হয়েছে? আমি যে কই আছো যে গণতান্ত্রিক প্রমূল্য ধ্বংস করা ষড়যন্ত্র চলছে, সাংবিধান প্রদত্ত মৌলিক অধিকার ধ্বংস করা ষড়যন্ত্র চলছে। Scodemy, an online learning app. এটা পড়া হব সহজ। নবমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, JEE, APSC আৰু অন্য নিযুক্তি পৰীক্ষা সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হব সহজ।